যুবতীক ধৰখনৰ অপচেষ্টা কৰা ধৃত গ্ৰেপ্তাৰ কৰিলে মৰাণ আৰক্ষীয়ে। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত 2 নং ঘোঁৰাখাজৰ ইছমাইল ওৱদ্ৰা পুত্ৰ দয়ানন্দ ওৱদ্ৰা 48 বছৰে এগৰাকী যুৱতীক ধৰখনৰ অপচেষ্টা কৰাত ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত মৰাণ আৰক্ষীয়ে কেছ নম্বৰ 220/21 ধাৰা 448/376/511 IPC গোচৰ পঞ্জীয়ন কৰি অপৰাধীক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণৰ ব্যৱস্থা কৰে। এইটো মৰাণ থানাত এটা গোচৰ ৰুজু হৈছিলে। গোচৰ নম্বৰটো আছিলে 220/21। তো আণ্ডাৰ ছেকশ্যন আছিলে 448/376/511 IPC। কাক এৰেষ্ট কৰিছিল? এইটো দয়ানন্দ বগ্ৰা। ক'ত ঘৰ? এইটো 2 নং ঘোঁৰাঘাট। কি হৈছিলে ঘটনাটো? মানে তাতো অভিযুক্ত মানে ধৰ্ষণৰ চেষ্টা অভিযোগ দাখিল কৰিছিলোঁ। এতিয়া কি কৰিব আমি তেওঁক আজি আটক কৰিম, মানে জেলা প্ৰেৰণ কৰিম।